So hello guys and welcome back to my YouTube channel. Aaj ekdam bisona upora video to start korisu. Moi mane aji bhabisu ta video banau. Mor university ta ta din. Mor first sem khatam hoi gol kintu mor eta video banwa na hol. First day in my university mor banabo parilu hoy kintu mor banwa na hol. Ella ebilakor karone mor banwa na hol. Aro eta mi bisu banam kintu hoy second sem e palu. তাতে ভিডিও ভাবিছোঁ বনাম আৰু এটা ভিডিঅ' ভিডিঅ' এটা বনালে মেমৰিজখিনি ৰৈ যায় ন আৰু আমাৰ ভাৰ্চিটি উইক চলি আছে সেইকাৰণে ভাবিছোঁ বনাওঁ এনেই মানে বহুত সোনকালে যাব লাগে ইউনিভাৰ্চিটি ক্লাছৰ কাৰণে এলাহ লাগে মই নিজেই ওলোৱা নহয় আৰু ভিডিঅ' ক'ত আৰু মানে মই ক্লিপ লৈ থাকিম এনেকুৱা টাইপৰ হয় আৰু সেইকাৰণে আজি অকণমান দেৰিকৈ যাম যিহেতুকে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম হয়তো আজিয়ে গোটেই ভিডিঅ'টো এণ্ড কৰিব পাৰোঁ আৰু যদি নকৰোঁ তেন্তে আপোনালোকৰ লগত মই কালিৰ দিনটো শ্বেয়াৰ কৰিব পাৰোঁ কালি মানে আমাৰ কালচাৰেল ৰেলি আছে চ' মই তাত পাৰ্টিচিপেটো কৰিম আৰু চাওঁ কি কৰোঁ যদি আজি মই মানে কমপ্লিট নকৰোঁ ভিডিঅ'টো তেন্তে মই কালিও মানে আপোনালোকক একেলগে দেখুৱাব পাৰোঁ আপোনালোকে চাই থাকিব আৰু এতিয়া মই জলদি জলদি ৰেডি হৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ চ' গাইজ মই এতিয়া গা পা ধুই আহি পালোঁ কিন্তু এতিয়া ডাঙৰ প্ৰব্লেমটো হৈছে মই কি পিন্ধি যাম সদায় মোৰ কাপোৰক লৈয়ে প্ৰব্লেম মিলিয়ে নাহে কোনোবা দিনা মই দুই তিনিযোৰ ড্ৰেছ চেঞ্জ কৰিব লগা হয় আৰু আজিও একেই ইমান দেৰিকৈ যাব লগা হৈছিল তথাপিতো মই আজিও লেট এই কাপোৰৰ কাৰণেই মই লেট এতিয়া মই জলদি ঠিক ঠাক কৰি লওঁ পিন্ধি লওঁ তাৰপাছত মই লগ পাই আছোঁ অলৰেডি লেট হৈছে কিমান পাছত লগ পাই আছোঁ গাইজ মই ৰেডি হৈ গ'লোঁ সম্পূৰ্ণ এঘণ্টা পাছত ওলাইছোঁ মানে মই ভাবিছিলোঁ এঘণ্টা আগত ওলাম কিন্তু মোৰ লেট হৈ গ'ল আৰু এতিয়া মাক মাতটো দি যাওঁ মা বাই ৰ'দ লাগিলে সাঁচি আহিব ওলাই ক'ত হয়তো বাই বাই বেলেগৰ মাকে কলেজ যাব ওলালে চুমা খাই দিয়ে ল'লোঁ আৰু অ'কে বাই বাই মন আজি উৰণীয়া মুখৰু আই নিয়ে ফাগুনৰ পচুৱাই জোৰণী এই মোৰ জীৱনৰ সংগী ইচ্ছা নাই এই মোৰ জীৱনৰ সংগী আৰু এই পুলপুলীয়া মুখখন মই ইমান দিন পিছত দেখিছোঁ বহুত দিন পিছত দেখিছোঁ হয় হয় আমি মানে কিমান এই মোৰ বহুত আমি প্ৰগ্ৰেম চাই আছো একেবাৰে বৰ নাছিল আমাৰ এই ক্লাছৰ ছোৱালী ক্লাছমেট আমাৰ আৰু এয়া মাইম কম্পিটিশ্যন চলি আছে এইটো আমাৰ ডিপাৰ্টমেণ্টৰ দল হয় আৰু আমাৰ ডিপাৰ্টমেণ্টে থাৰ্ড প্ৰাইজ পাইছে মাইম কম্পিটিশ্যনত
গাইজ, আজি হৈছে নেক্সট ডে। মানে মই সেইদিনাখন ভিডিঅ'টো এণ্ড নকৰিলোঁ, দুদিন একেলগে কণ্টিনিউ কৰিম বুলি ভাবিলোঁ, যিহেতু আজি কালচাৰেল ৰেলী আছে। ভাবিলোঁ অকণমান কিবা ক্লিপ অকণমান লৈ একেলগে জইন কৰি দিম, আপোনালোকে চাব পাৰিব। আৰু মৰ্ণিং মানে ইমানে সৰুকৈ কথাখিনি ক'লোঁ যে মই একো শুনাই নাপালোঁ, মই নিজেই শুনা নাপালোঁ একো, মানে কোনো উঠা নাছিল ঘৰৰ মানুহ। 6টা বজাতে উঠি এইবোৰ কৰি আছোঁ আৰু মানে সোনকালে যাবলৈ দিছিলে, সেইকাৰণে বহুত ৰাতিপুৱা উঠিছোঁ। বাহিৰত মানে ভালকৈ ৰ মানে পোহৰেই ওলোৱা নাই বুলি ক'ব পাৰি আৰু। মইতো আহি পাই গ'লোঁ, কিন্তু মোৰ কোনো ফ্ৰেণ্ড আহিয়ে পোৱা নাই। আই ডণ্ট ন' কিয় ইমান লেট। এতিয়া মই যাওঁ জলদি জলদি ড্ৰেছ চেঞ্জ কৰোঁ, তাৰপিছত লগ পাম। আৰু এয়া হৈছে আমাৰ ক্লাছৰুম। ইয়াতে আমি পিজি ফাৰ্ষ্ট ছেমৰ ক্লাছ কৰিছিলোঁ আৰু কোনো আহি পোৱা নাই মানুহ। এই যে দাদাজন বহি আছে, তেওঁ আহি পাইছে আৰু মই, মানে আমাৰ গোটেই ডিপাৰ্টমেণ্টৰ ভিতৰত আমি দুজনে ফাৰ্ষ্ট আহি পাইছোঁ আৰু কোনো নাই। আৰু তেনেকৈ আমি দুটাই আহি কিনে ইয়াতে বহি আছোঁ সকলোকে ৰখি। আৰু ই আহি পাইছে এতিয়া, আহি পাই কিনে দাদাজন আৰু মোৰ বাহিৰে মানে কোনো মানুহ নেদেখি এনেকৈ লিখি দিছে যে সময়ৰ মূল্য নুবুজা বিভাগটো। আৰু কোনো মানুহ নেদেখি আমিওনো ক'ত আৰু ৰেডি হ'ম, সেইকাৰণে এইবোৰ ফটো আমি কৰি আছোঁ। ই পিন্ধিবৰ কাৰণে এনেকৈ গামোচা লৈ আনিছিল আৰু মোক এনেকৈ সন্মান দিছে, মানে এনেকুৱা আমি কিবা এক্টিং কৰি আছিলোঁ। কিন্তু ভিডিঅ'খিনি মোৰ মোবাইলত ৰেকৰ্ড নহ'ল, অকল এয়া খোলাখিনিহে থাকিলে, এইখিনিয়ে দি দিলোঁ আৰু। আৰু বহু অপেক্ষাৰ অন্তত আমাৰ এজন দুজনকৈ মানুহ আহি ভালেখিনি গোট খালেহি আৰু সকলো নিজৰ নিজৰ কামত ব্যস্ত। নিজৰ লগতে ইজনেও আনজনক ভালেখিনি সহায় সহযোগিতা আগবঢ়াইছে, সেইকাৰণে অনুষ্ঠানবোৰ ভাল লাগে যে ডিপাৰ্টমেণ্টটো একগোট হোৱা যায়। আৰু এয়া এতিয়া আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে আৰু আমাৰ ডিপাৰ্টমেণ্টৰ থিম আছিলে আমাৰ গাঁও। আৰু মই যিটো ৰ'ল প্লে কৰিছিলোঁ এইটোৰ লগত মোক মিলিছেনে নাই আপোনালোকে মোক কমেণ্ট কৰি জনাব। নকৰিবি
A few moments later. Amore, mone, cone, cone, agibi, sare tu ma.